বন্ধুসকল, আজি আপোনালোকক দেখুৱাম কিদৰে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে প্লাৱিত কৰিছে লাওখোৱাৰ বগামুখ অঞ্চল। লাওখোৱাৰ ভুলবান্দা গাঁও পঞ্চায়তৰ বগামুখ অঞ্চলৰ এক বিস্তীৰ্ণ এলেকা এই বাঢ়নি পানীত প্লাৱিত হৈছে। আজি যি ৰাস্তাৰে গাড়ী মটৰ যাতায়াত কৰিব লাগিছিল সেই ৰাস্তাৰে বৈ আহিছে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীৰ তীব্ৰ সোঁত, আৰু এই সোঁততে জলকেলি কৰিছে একাংশ লোকে। এই বাঢ়নি পানীৰ প্ৰাবল্য ইমানেই বৃদ্ধি পাইছে যে ক্ৰমান্বয়ে ব্ৰহ্মপুত্ৰ জলপৃষ্ঠা বাঢ়িবলৈ লৈছে আৰু লাওখোৱা বুঢ়া চাপৰি অঞ্চলতো পানী সোমাই আহিছে। বৰলুইতৰ জলপৃষ্ঠা এইদৰে বৃদ্ধি পাই থাকিলে অতি সোনকালে সমগ্ৰ ভুলবান্দা গাঁও পঞ্চায়তৰ উপৰিও লাওখোৱা আৰু বুঢ়া চাপৰি অভয়াৰণ্য দুখন প্লাৱিত হোৱাটো খাটা। নৈপৰীয়া বহু পৰিয়াল শংকিত হৈ পৰিছে। ব্ৰহ্মপুত্ৰ জলপৃষ্ঠা এইদৰে বৃদ্ধি পাই থাকিলে অতি শীঘ্ৰেই দুই দিনৰ ভিতৰত তেওঁলোকৰ ঘৰ বাৰী পানীত ডুব যাব বুলি। এই মানুহসকল ক'লৈ যাব? এই মানুহখিনি তেতিয়া যাব লাগিব মথাউৰিলৈ আৰু ওখ ঠাইলৈ। মই কৈ আছোঁ গাত আছে সোমাই যাব। আজি খোজকাঢ়িছে।